গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ সদায় লৈ অহাৰ দৰে দৈনিক ৰাশিফল শিতানটো। আজি জানুৱাৰী মাহৰ 1 তাৰিখ বুধবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দৰ জানুৱাৰী মাহৰ 1 তাৰিখ বুধবাৰ। আজি ইংৰাজীৰ নৱবৰ্ষ হয় আৰু এই নৱবৰ্ষক সকলোকে মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি তিথি শুক্লা, অষ্টমী তিথি, নক্ষত্ৰ পূৰ্ব ভাদ্ৰ প্ৰদ নক্ষত্ৰ, জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 6:11 আৰু সূৰ্য অস্ত যাব 4:43। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সাংসাৰিক ক্ষেত্ৰত দুই এটা মত বিৰোধ আজি হ'ব পাৰে। কৰ্মত কিছু পৰিমাণে ক্ষতি দেখিবলৈ পোৱা যায়। বিদ্যাত শুভ হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ আজি অনুকূল নহ'ব পাৰে। অংশীদাৰী ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো অলপ সংযত হোৱাটো দৰকাৰ আৰু ব্যৱসায়ত চকু ৰখাটো দৰকাৰ। দাম্পত্যৰ ক্ষেত্ৰত আজিৰ দিনটো দুই এটা মত বিৰোধ হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিবাহ প্ৰাৰ্থীৰ কাৰণে আজিৰ দিনটোৰ খুবেই উপযোগী বুলি ক'ব পৰা যায়। আৰু নতুনকৈ যদি কিবা সা সম্পত্তি বা মাটি বাৰী ক্ৰয় কৰে আপোনালোকৰ কাৰণে আজিৰ দিনটোৰ বহুত ভাল হ'ব। ইয়াৰ পিছতে আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে আজি ক্ষতি দেখিবলৈ পোৱা যায়। পূৰ্ববৰ্তী পৰিকল্পনা আজি আপোনালোকৰ সিদ্ধি হ'ব পাৰে। ভ্ৰমণ কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব। পাৰিবাৰিক ক্ষেত্ৰত আজি সুখ শান্তিৰে বিৰাজ কৰা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ হতাশাত ভুগিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকক বন্ধুবৰ্গৰ সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব। বিবাহৰ কাৰণে আগভাগ লোৱা লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰক। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ বুলি ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হ'ব। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কামৰ আশা বা নতুন আশা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি উন্নতি হ'ব যদিও খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। ৰাজহুৱা কামৰ বাবে বিশেষ সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। কোনো সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধি হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ। আগৰ সৰু সুৰা পাৰিবাৰিক কণ্ডল আজি আপোনালোকৰ সুন্দৰভাৱে ঠিক হৈ যাব পাৰে। ঘৰুৱাভাৱে আজিৰ দিনটোৰ খুব আনন্দময়ভাৱে পাৰ কৰা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব আৰু বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ ভবামতে সিদ্ধি হোৱা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰতো আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ আশাৰ বতৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামৰ বাবে বিশেষ দায়িত্ব অৰ্পণ কৰা হ'ব পাৰে আজি আপোনাক। নতুনকৈ মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰক। স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। কৰ্মক্ষেত্ৰত নতুন নতুন বাধা বিঘিনি আজি আপোনাক দেখা দিব পাৰে। বিদ্যাত শুভ দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। উপাৰ্জনৰ পথ মুকলি হ'ব আৰু উপাৰ্জন বৃদ্ধি হোৱাৰ যুগ আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে প্ৰেমত বন্ধুবৰ্গই আজি আপোনাক বিশ্বাসঘাতকতা কৰিব পাৰে, তাৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। দাম্পত্য জীৱনতো আজিৰ দিনটোৰ খুব সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মনটো সামান্য অশান্তি হৈ আজি আপোনালোকৰ থাকিব পাৰে। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি উন্নতি হ'ব যদিও খৰচৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। শিক্ষাত আজি শুভ দেখিবলৈ পোৱা যায় আৰু তাৰ মাজতেই আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দাম্পত্যত আজি সামান্য বুজাবুজি হ'ব পাৰে। ইয়াৰ পিছতেই ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে খুব শুভ দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ খুব শুভ হ'ব আৰু বন্ধুবৰ্গই আজি খুব সুন্দৰভাৱে আপোনাক সহায় সহযোগিতা কৰিব। ভ্ৰমণ খুব সুন্দৰভাৱে আজি আপোনালোকে কৰিব পাৰিব। সন্তানৰ মধ্যম দেখিবলৈ পোৱা যায়। দাম্পত্যত শুভ হ'ব। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতেই বিবাহ প্ৰাৰ্থীৰ কাৰণে আজিৰ দিনটোৰ খুবেই উপযোগী বুলি ক'ব পৰা যায়। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময়ভাৱে পাৰ কৰা দেখিবলৈ পোৱা যায় আজি আপোনাক।
ইয়াৰ পিছতে আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজিৰ দিনটো খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়, লগে লগে সামাজিক ক্ষেত্ৰত আজিৰ দিনটোৰ সুনাম বৃদ্ধি হ'ব। কৰ্মত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব, মানসিকভাৱে আজি সক্ষম দেখিবলৈ আপোনাক পোৱা যায়। শৰীৰ আজি উন্নতি দেখিবলৈ পোৱা যায়, লগে লগে পিতৃ মাতৃ স্বাস্থ্যৰো উন্নতি দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হ'ব যদিও অলপ আপোনালোকে সংযত হৈ খেল ধেমালি কৰিবলৈ চেষ্টা কৰিব। প্ৰেমত হতাশাত ভুগিবলগীয়া হ'ব পাৰে আজি আপোনাৰ, আৰু প্ৰেমত অযথা অৰ্থব্যয় আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজি কথা কওঁতে অলপ সংযত হৈ কথা ক'বলৈ চেষ্টা কৰিব, আৰু ওচৰ চুবুৰীয়াৰ লগতো আজি দুই এটা কথাতে মত বিৰোধ আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰিব। কৰ্মপ্ৰাপ্তিৰ কাৰণে আজিৰ দিনটোৰ ইমান ভাল বুলি ক'ব পৰা নাযায়, চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ঘৰুৱাভাৱে আজিৰ দিনটোৰ অলপ চকু ৰাখিবলৈ আপোনালোকে চেষ্টা কৰিব। যান বাহন ক্ৰয় কৰিব পাৰে আজি আপোনালোকে। স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ইয়াৰ পিছতে আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত আজি খ্যাতি বৃদ্ধি দেখিবলৈ পোৱা যায়। ফুৰা চকা আজি কৰিবলৈ ইচ্ছা কৰিলে খুব সুন্দৰভাৱে ফুৰা চকা কৰিব পাৰিব, আৰু ভাল যোগাযোগৰ সম্ভাৱনাও আজি আপোনালোকক দেখিবলৈ পোৱা যায়। পাৰিবাৰিক ক্ষেত্ৰত আজিৰ দিনটোৰ সুখ শান্তিৰ মাজেৰে দিনটো অতিবাহিত কৰিবলৈ চেষ্টা কৰা দেখিবলৈ পোৱা যায় আপোনালোকক। চুবুৰীয়াৰ লগত থাকোঁতে আজি আনন্দময়ভাৱে পাৰ কৰা দেখিবলৈ পোৱা যায়। পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন আজি হ'ব পাৰে, লগে লগে প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ আজি অগ্ৰগতি দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। মনত দৃঢ়তা ৰাখিলে আজি যিকোনো কাম কৰি আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব, আৰু চাকৰিয়ালসকলৰ কাৰণে বিশেষকৈ আজি পদোন্নতিৰ আশা কৰিব পৰা যায়। ইয়াৰ পিছতে আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো সংবাদে আজি আপোনাৰ মনটো দুখী কৰি তুলিব পাৰে। ঘৰত মাংগলিক অনুষ্ঠান আজি আপোনালোকে অনুষ্ঠিত কৰিলে আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত আজি অলপ ব্যস্ততা বৃদ্ধি হ'ব, আৰু সামাজিক ক্ষেত্ৰত কিছু পৰিমাণে আজি আপোনালোকৰ ওপৰত বোজা আহি পৰিব পাৰে। দাম্পত্যত আজি সুখ শান্তিৰে বিৰাজ কৰা দেখিবলৈ পোৱা যায়, আৰু আজি সৰু সুৰা কথাতে দুই এজনৰ লগত তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া আপুনি হ'ব পাৰে। সন্তানৰ বেয়া বুলি ক'ব পৰা নাযায়, উপাৰ্জনৰ কাৰণে আজি অলপ বেছি সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণৰ কাৰণে আজিৰ দিনটোৰ শুভ দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত সুনাম বৃদ্ধি দেখিবলৈ পোৱা যায়। কোনো সংবাদে আজি আপোনালোকক আনন্দিত কৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, আৰু মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ খুবেই ভাল। শিল্পী সংস্কৃতিৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ধনৰ ক্ষেত্ৰত আজিৰ দিনটোৰ উপাৰ্জন ভাল হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছতে বিয়া বাৰুৰ ক্ষেত্ৰত আজি ফলাফল ভাল নহ'ব পাৰে। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ অলপ সংঘৰ্ষ কৰিব লাগিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা মত বিৰোধৰ পৰা আপোনালোকৰ ক্ষতি হোৱা দেখিবলৈ পোৱা যায়। লগে লগে আজি শত্ৰুৰ পৰাক্ৰমো আজি আপোনালোকৰ বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কিছু দিনটোৰ গুৰুত্বপূৰ্ণ কামত আজি আপোনালোকৰ সফলতা হ'ব যদিও অলপ সংঘৰ্ষত কৰিব লাগিব বা সংঘৰ্ষত নামিব লাগিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ইমান ভাল বুলি ক'ব পৰা নাযায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটোৰ খুবেই ভাল বুলি ক'ব পৰা যায়। নতুনকৈ যান বাহন ক্ৰয় কৰিব বিচাৰিলে আজি আপোনালোকে যান বাহন ক্ৰয় কৰিব পাৰে। নিবনুৱাসকলে আজি অলপ বেছি সংঘৰ্ষ কৰিবলগীয়া হ'ব পাৰে। শিক্ষাৰ কাৰণে আজিৰ দিনটোৰ বেয়া নহয়, আৰু বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ খুব শুভ বুলি ক'ব পৰা যায়। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ভাল যোগাযোগৰ কাৰণে আজি অলপ দুই এজনৰ লগত পৰামৰ্শ কৰি আগভাগ ল'লে আপোনালোকৰ বহুত ভাল হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ খুবেই উপযোগী হ'ব। ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিব।
ইয়াৰ পিছতে আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ ব্যস্ততা বৃদ্ধি হ'ব, কৰ্মক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব, লগে লগে সামাজিক ক্ষেত্ৰত কিছু পৰিমাণে ব্যস্ততা বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰতো আজিৰ দিনটোৰ খুব ভাল হ'ব, যদিও নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিলে আজি লোকচানৰ সন্মুখীন আপোনালোকে হ'বলগীয়া হ'ব পাৰে। বিদ্যাত শুভ হিচাপে পাৰ হ'ব আজিৰ দিনটোৰ, আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। তাৰ লগে লগে নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ আশাৰ বতৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰত আজিৰ দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। তাৰ পিছতেই কম ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা বৃদ্ধি হ'ব। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল সিদ্ধান্ত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।